একেবাৰে মুখ্যমন্ত্ৰী ডাঙৰীয়াই সঠিক কথা কৈছে আৰু মই ৰাইজৰ আগত কৈছোঁ যে এই কথাটো লৈ পেলাই আপোনালোকে আমি ৰাজনীতি কৰা বুলি নাভাবিব বা মুখ্যমন্ত্ৰী কৰা নাই আজি আমাৰ একদম স্পষ্ট আপোনালোকে টিভিত এই কথাষাৰ দিয়ে নিদিয়ে মই নাজানো অসমীয়া মুছলমানৰ ওপৰত আমাৰ কোনো ৰিজাৰ্ভেশ্যন নাই কোনো ক'বলগীয়া নাই স্পষ্ট মোৰ সমষ্টিত অসমীয়া মুছলমান প্ৰায় ষাঠি হাজাৰ আছে এইবাৰ মই ভোটো পাইছোঁ আমাৰ ৰিজাৰ্ভেশ্যন আছে মিয়াৰ ওপৰত আজি মই আপোনাক ওলাইছে কাৰণে কৈছোঁ মুখ্যমন্ত্ৰী এনে কোৱা নাই যিটো বাস্তৱৰ ওপৰতে মই কথাটো কৈছোঁ আজি মই মোৰ তাত এখন টেবুল আছে মই আপোনালোকক কৈ দিছোঁ এইখন এটা মোৰ ৰিপ'ৰ্ট আছে যে ৰিলিজিয়াছ ব্ৰেকআপ আমি সাতখন জিলা যদি আমি ল'বলৈ যাওঁ মই আপোনাক কৈছোঁ বৰপেটা মানে মই আপোনাক কিয় কৈছোঁ দিছ ইজ ৰিয়েলিটি এইটোত কোনো ভুল ভাবিব নালাগে আমি ৰিলিজিয়াছলিও আমি বহুত আমি একেবাৰে তলত গুচি গৈছোঁ আৰু যদি চেঞ্চাছত আমি যদি কওঁ যে মই অসমীয়া হিচাপে মোৰ চেঞ্চাছত মই কি কি লিখিছোঁ বা এজন মিয়া মানুহে চেঞ্চাছত কি লিখিছে আজি বৰপেটা মই আপোনালোকক কৈ দিছোঁ বৰপেটা দৰং মৰিগাঁও বঙাইগাঁও নগাঁও ধুবুৰী গোৱালপাৰা মই লেংগুৱেষ্টিক কৈছোঁ বাকী মই কোৱা নাই এইখন মোৰ তাত আছে আপোনালোকক মই দি দিম যদি আমি দুই হাজাৰ নাইণ্টি ওৱানৰ পৰা দুই হাজাৰ এঘাৰলৈ আমি ধৰোঁ আমাৰ মাত্ৰ সাত পাৰ্চেণ্ট ইনক্ৰিজ হৈছে অনলি ছেভেন পাৰ্চেণ্ট ইনক্ৰিজ মই ক'ম আৰু ঠিক সেনেকৈ যদি আমি মাইগ্ৰেনৰ মানে আমি মুছলিমৰ কথা ক'বলৈ যাওঁ মুছলিম মানে অসমীয়া মুছলমানৰ কথা কোৱা নাই আপোনালৈ ভুল নুবুজিব এশ সোতৰ পাৰ্চেণ্ট ইনক্ৰিজ এইটো হ'ল ভাষিক কিয় তাৰমানে মোৰ ল'ৰা ইংলিছ মিডিয়ামত পঢ়ে পঢ়িব পাৰে কাৰণ আজিকালি প্ৰেক্ষাপটত পঢ়িব লাগিব কিন্তু মই চেঞ্চাছত কি লিখিছোঁ ভাষাটো অসমীয়া কিন্তু মিয়াবিলাকে বংগীয় মুছলমানসকলে কি কৰিছে পঢ়ে অসমীয়া মিডিয়ামত কিন্তু চেঞ্চাছত তেওঁলোকে মাতৃভাষা বেংগলী কৰিছে তাৰ বিনিময়ত কি হৈছে এইখনে টেবুল ঠিক তেনেকৈ যদি আপোনালোকে ধৰ্মীয় হিন্দু মুছলমানৰ কথা ক'বলৈ যায় ঠিক একেই মুখ্যমন্ত্ৰীটো ডাঙৰীয়াই কালি তিনিখন জিলাৰ কথা কৈছে আমি নামনি অসমত আমি সাত আঠখন জিলা আমি আজি আগ্ৰাসনৰ বলি হৈছোঁ আৰু ভৱিষ্যতে এইটোও ঠিক যে অসমত ইয়াত মিয়া মুছলমান এজনে মুখ্যমন্ত্ৰী হ'ব নোৱাৰে এইটোত একেবাৰে মোৰ স্পষ্ট কালি মই ৰাজনীতি কৰোঁ নকৰোঁ এইটো পিছৰ কথা কোনো এজন অসমীয়াই নিবিচাৰে ইয়াত থকা আমাৰ আমাৰ জনগোষ্ঠীয় নেতা সেই যিকোনো জনগোষ্ঠীৰ হ'ব পাৰে আহোম হ'ব পাৰে কোচ হ'ব পাৰে মিচিং হ'ব পাৰে বড়ো হ'ব পাৰে কলিতা হ'ব পাৰে ব্ৰাহ্মণ হ'ব পাৰে চব জনগোষ্ঠী দাস হ'ব পাৰে হাজৰিকা হ'ব পাৰে আমাৰ কোনো ডিমত নাই পলিটিক্সটোৰ পিছত আজি কংগ্ৰেছে এইটো ক'ব পাৰিবনে যে মই আজি কংগ্ৰেছত আছিলোঁ আৰু আজি মই বিজেপিত আছোঁ কংগ্ৰেছত এতিয়া মুছলমানৰ আগ্ৰাসন বেছি এইটো কোনো ডিমত নাই কোনো ডিমত নাই এইটো মই স্পষ্টতাৰে ক'ব পাৰোঁ আৰু তেওঁলোকে অকল মুছলমানৰ ভোট বেংকটো লৈ আজি তেওঁলোকে ধৰ ফৰাই আছে নহ'লে ৰকিবুল হুছেইনে তিনিদিনত দহ লাখ ভোট পোৱাতো ইমান সহজ নহয় মই কাকো মনত আঘাত দিবৰ কাৰণে এইটো কথা কোৱা নাই আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিটো কথা কৈছে দিছ ইজ বাস্তৱ জিলাৰ কথা কৈছে মই ক'লোতো আজি আপুনি মই জিলাকেইখনৰ নামকেইটা পটকৈ পাহৰি যাওঁ তথাপিও মই আকৌ এবাৰ কৈছোঁ আপুনি যদি বিচাৰে মই এতিয়া কৈ দিছোঁ বৰপেটা দৰং মৰিগাঁও বঙাইগাঁও নগাঁও ধুবুৰী গোৱালপাৰা সাতখন জিলা এই সাতখন জিলাত আমি অসমীয়া ভাষা লিখা মানুহ অনলি সাত পাৰ্চেণ্ট ইনক্ৰিজ দুহেজাৰ নাইণ্টি ওৱানৰ পৰা দুই হাজাৰ একলৈকে ঠিক যদি আপুনি বেংগলী ভাষা লিখা ক ক'বলৈ যায় মই একদম একুৰেট কৈছোঁ এশ পোন্ধৰ পাৰ্চেণ্ট আপোনালোকে অনলাইনত চালেও পাব এইটো কথা তে আমি কি আং আমি কি চিন্তা নকৰিম নেকি অসমত কি আমি আৰু এখন বাংলাদেশ হ'বলৈ দি দিম নেকি ইয়াত অসমত আমি কেতিয়াও দিব নোৱাৰোঁ তাৰ কাৰণে কোনোবাই মোক ভাল পায় বেয়া পায় সেইটো বেলেগ কথা সেইকাৰণে আমি কওঁ যে ভাৰতীয় জনতা পাৰ্টী চৰকাৰখন থকাৰ কাৰণে আজি মিয়াৰ উৎপাদ অলপ হ'লেও কমিছে আজি চাওক আজি মই একদম শুনা আজি যে মুখ্যমন্ত্ৰী ডাঙৰীয়া নিযুত মইনা আঁচনিটোৰ কথা কৰিছে আজি যে বিবাহৰ কথা কৈছে কিয় হায়াৰ ছেকেণ্ডেৰী কলেজত পঢ়া ছোৱালীক এই আঁচনিটোত অন্তৰ্ভুক্ত কৰিছিল যদি বিয়া নহয় তাৰমানে চাইল্ড মেৰেজটো আজি অসম কিয় ইমান এডভানটেজ পজিচনত থাকিল কিয় আজি ছমাহত চাইল্ড মেৰেজৰ যিটো ইনক্ৰিজ হ'ব লাগিছিল ডিক্ৰিজলৈ গ'ল একমাত্ৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰীয়াৰ কাৰণে মানুহে ভাল পাইছে বেয়া পাইছে এইটো বেলেগ কথা অনাগত বিশ বছৰ পিছত এইজন মুখ্যমন্ত্ৰীৰ কথা ক'ব লাগিব যিটো বাস্তৱ এটা কথাটো ঠিক যে আমি গুৱাহাটীত জন্মক জন্মগ্ৰহণ কৰিলোঁ সৰুৰে পৰা আপোনালোকে পানী দেখুৱাইছে আমি ভাল পাইছোঁ কিন্তু আপোনালোকে এইটোও চাব লাগিব যে পানীবিলাক অহাৰ কাৰণে চৰকাৰখনৰ ক'ত সমস্যা আছে অঁ আমি যিমান কৰিব লাগিছিল সিমান পৰা নাই এইটো হ'ব পাৰে কিন্তু ৰাইজে আমি কি প্ৰিকচন লৈছোঁ আপুনি বহুত নলা নৰ্দমাত যাওক মানুহে জাবৰ তাতে পেলায় এতিয়া আমি এইবিলাক চিন্তা কৰিব নালাগিছিল নেকি এই ৰাস্তাৰ ওপৰে ওপৰে যে ছাদ হাউচবিলাক কৰিছে গোটেইটো এতিয়া ৰাস্তাৰ ওপৰে ওপৰে আছে সেই জ জাবৰবিলাক ক'ত পেলাই আছে আজি প্লাষ্টিকটো সেইটোতো আমাৰ এটা কাৰণ হ'ব পাৰে যেতিয়ালৈকে মানুহ আমি ইয়াৰ পৰা ওলাই নাযাম আৰু এখন নতুন গুৱাহাটী নকৰিম এই সমস্যা দিনে দিনে বাঢ়িব আৰু মই ভাবোঁ যে অসমীয়া ৰাইজে গুৱাহাটীৰ ৰাইজ ওলাই আহিব লাগিব এখন নতুন গুৱাহাটী কৰাৰ পৰিকল্পনা কৰিব লাগিব যিখনত ময়ো আছোঁ সেইকাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াই কালি কৈছে ছাজেশ্যন দিয়ক আমাক ভাল ছাজেচনটো মুখ্যমন্ত্ৰী ডাঙৰীয়াই ল'ম বুলি কৈছে আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়া আজি নহয় জি এম ডে মন্ত্ৰী থাকোঁতেও মুখ্যমন্ত্ৰী ডাঙৰীয়া এই ফ্লাডৰ এগেনষ্টত বহুত তেওঁ চেষ্টা কৰিছিল এটা সময়ত তেওঁ বহুত ব্ৰীজবিলাক ভাঙি পেলাইছিল মই প্ৰমাণ আছোঁ গুৱাহাটীৰ বহুত সৰু সৰু ব্ৰীজ সৰু মানে দলংবিলাক ভাঙি দিছিল তাত জাবৰ জোঁথৰ জমা হৈছিল আৰু এতিয়া গুৱাহাটীখনৰ অৱস্থাটো সঁচাকৈ চিন্তা কৰিবলগীয়া সেইকাৰণে আমি ভাবোঁ যে মানুহে ছাজেচন দিয়ক মানুহে যিমান কথাত ফেচবুকত লিখিছে কথাত লিখিছে তাৰ লগত ছাজেশ্যনটো দিয়ক মুখ্যমন্ত্ৰী গালি পাৰক আমাক গালি পাৰক লগত ছাজেশ্যনটো দিয়ক এইটো কৰক মুখ্যমন্ত্ৰী ডাঙৰীয়া আজি উৎসাত কৰিব নিদিয়ে শিল কাকোত উৎসাত কৰিব যাওঁতে মানুহে আপত্তি কৰে ওলাই যোৱাটো ব্যৱস্থাটো থাকিব লাগিব অপেনিং যদি নাথাকে ইয়াততোতো হিউজ প্ৰব্লেম মুখ্যমন্ত্ৰী এই কথা এই ধৰণে কোৱা হৈছিলে যে ইউ এছ টি এমৰ নিৰ্মাণ কাৰ্য মেঘালয়ত যি নিৰ্মাণ কাৰ্য চলি আছে যিখন ছবি আছিলে দুহেজাৰ চাৰি চনত সেইখন চৌবিশ চনত সেই পাহাৰখন আৰু যাৰ কাৰণে গুৱাহাটী মহানগৰবাসী প্লাৱিত হৈছে বাৰ বাৰ একো নালাগে আপোনালোকে এবাৰ মেঘালয় পাহাৰ কেইখন চাই আহকচোন আমাৰ একদম বৰ্ডাৰত লাগি থকা কি অৱস্থা আপোনালোকে চাওক আজি ইউ এছ টি এমৰ কথা কৈছে ইউ এছ টি এম এটাটো উদাহৰণ এটা উদাহৰণ দিছে মুখ্যমন্ত্ৰীয়ে সেনেকুৱা কিমান ইউ এছ ডি এম আমাৰ দাঁতিতে লাগি আছে সেইকাৰণে কৈছোঁ যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই আজি নহ'লে যোৰাবাটৰ সেই অঞ্চলত পানী কিয় হয় আগতেতো কেতিয়াও নহৈছিল সেইকাৰণে যিখন চৰকাৰে পোন্ধৰ বছৰ শাসন কৰিলে সেইখন চৰকাৰে আমাক সমালোচনা কৰিলে আমি কেতিয়াও গ্ৰহণ কৰিব নোৱাৰোঁ আজি জাতীয় সংগঠনে কৈছে আজি আম নাগৰিকে কৈছে আমি একচেপ্ট কৰিম যিখন চৰকাৰে পোন্ধৰ বছৰ অসমত শাসন কৰিলে যিজন যিজন মুখ্যমন্ত্ৰী তদানীন্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে দিনটোত বিশটা মানুহ লগ কৰিছিল মইতো নিজে প্ৰমাণ আছোঁ পাহাৰৰ পৰা তেওঁ নমা নাছিল সেইজন মুখ্যমন্ত্ৰীৰ ল'ৰাই যদি আজি মুখ্যমন্ত্ৰীয়ে সমালোচনা কৰে আমি কেতিয়াও সহ্য কৰিব নোৱাৰোঁ এইজন মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া বাস্তৱত কাম কৰি আছে আৰু সেইকাৰণে আপুনি চাব এটা সময় আহিব মানুহে চিন্তা কৰিব যে হয় এজন বাস্তৱত ৰূপায়ণ কৰা মুখ্যমন্ত্ৰী আমি পাইছোঁ কালিৰ কৈছে যে আচলতে তেখেতসকলে ভাল দিন আহিছে আৰু ছাব্বিছত চৰকাৰ গ্ৰহণ কৰাটো এক প্ৰকাৰ নিশ্চিত বুলি কৈছে ঠিকে আছে তেওঁলোকে কালি উৎসাহ পাইছে আমি তেওঁলোকলৈ শুভেচ্ছা থাকিল কিন্তু ৰূপৰেখা কি তেওঁলোকে চৰকাৰ কৰক কিন্তু অসমৰ ৰাইজক কওক আমি কি কৰিব বিচাৰিছোঁ আৰু লগতে এইটো কওক যে পোন্ধৰ বছৰ কি কুশাসন আছিল কি কুশাসন তেওঁলোকে কৰিলে কিমান মানুহক তেখেতসকলে চাকৰি দিলে কিমান গড় হত্যা হ'ল কিমান শাসন ব্যৱস্থাত ভাতৃমূলক সংঘৰ্ষ হৈছিল আজি কি হ'ল সেইবিলাকো লাগিব বিস্তাৰ সেইখনো আলোচনা কৰিবলৈ কাৰণ অতীতক আমি পাহৰিব নোৱাৰোঁ নহয় তোমালোকৰ দিনত বড়ো মুছলমানৰ কাজিয়া হ'ল তোমালোকৰ দিনত দিছপুৰত ব্ৰা ব্ৰম ব্লাষ্ট হ'ল তোমালোকৰ দিনত চাকৰি প্ৰক্ৰিয়াটো বেলেগ পৰ্যায়লৈ লৈ গুচি গ'লা আৰু আজি চাকৰি কেনেকৈ হৈছে আজি শাসন কেনেকৈ চলিছে সেই সময়ত ফাইলত কিমান মেৰপাক আছিল এইবিলাক সকলো কিমান মানুহক তোমালকে মাতির পত্তা দিছিল বহুত কথা আলোচনা হবো অকল কে থাকিলে নহব কারোবার কোবাই ভাবিছে যদি যে ময় সব আজি করি যাত জিকিকে ভাবিছে জীৱনত একেবাৰে এভারেস্ট সিঙ্গ জয় করলে সে মূর্খ আমি হব হবোক যাত যদি আমি কৰিম করিমগঞ্জ আমি জিকিছি চাওক মুখ্যমন্ত্ৰী ডাঙৰে একদম ক্লিয়াৰলি গৈছে অসমত জনজাতিকৰণৰ কথাটোত কংগ্ৰেছৰ দিনত এটা শব্দ লিখি থৈ দিলে যে পবিত্ৰ বিধানসভাত বা অসম চৰকাৰৰ অনুমতি সাপেক্ষে ময়ো জনা নাছিলো কাৰ অনুমতি ল'ব লাগিছে তেওঁলোকে সেই সময়ত সেইটো কিয় কৰিলে নিশ্চয় কিবা নহয় কিবা এটা ইয়াত মই মই মুখ্যমন্ত্ৰীক কোৱা কথাটোৰ ওপৰত কৈছোঁ আৰু এইটোও আমি বিচাৰোঁ যে অসমত জনজাতিকৰণ হওক কিন্তু টেকনিকেলি আমি কেনেকৈ আগবাঢ়িম সেইটোৰ কাৰণে অকল ক'লে নহ'ব দিহা পৰামৰ্শ দিয়ক